শেষ কৰিছে বলে বাট সেইটো কোনো কথা নাই, সেইটো কোনো কথা নাই। বাকী 400টো আছিলে কাৰণ দুটা ইভেণ্ট একেলগে মৰাটো সম্ভৱ নহয় মোৰ কাৰণে, যিহেতু মই এথলেটিক্সত নতুনকে আহিছোঁ আৰু বিভিন্ন ধৰণৰ প্ৰেছাৰ পৰিছে মাথাত। সেইটো প্ৰেছাৰখিনি পিছত গম পাব কি প্ৰেছাৰ পৰিছে, আমাৰ ছাৰসকলে কবগৈ, মই ছাৰহঁতক কৈছোঁ। তো তেনেকুৱা যাতে কোনো প্লেয়াৰে প্ৰেছাৰ নাপায় সেইটো কাৰণে আপোনালোকক মই অনুৰোধ কৰিছোঁ, তেনেকুৱা ধৰণৰ কিছুমান বক্তব্যই আমাক ক্ষতি কৰে, তো তেনেকুৱা ধৰণৰ বক্তব্য যাতে আপোনালোকে নকৰে। মই দুজনমান ব্যক্তি কৈছোঁ, অসমীয়া, অসমৰে হয় দুজনমান ব্যক্তি, সকলো অসমীয়া নহয়। তো তাক আপোনাৰ মই যিমানে অতৰাই নচলো কিয় সেইখিনি মাথালে আহে, কাৰণ কি মই কিবা কৰিলো নেকি তাৰ কাৰণে সেইটো মাথালে আহে। তো সেইবিলাক যাতে কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি বুলি কব লাগিব ন, সেইটো কণ্ট্ৰভাৰ্চি তাত নকৰে, তাৰ কাৰণে মই আপোনালোকৰ ওচৰত হাতযোৰ কৰি ক্ষমা প্ৰাৰ্থনা বিচাৰিছো যে তেনেকুৱা ধৰণৰ নকয়। আগলৈ বহুত প্লেয়াৰ আহি আছে। আৰু এটা কথা, আগতে প্লেয়াৰসকলে বা যিয়ে নকওক কিয় বা নতুন সময়ত বা বৰ্তমান সময়ত প্লেয়াৰে যিয়ে নকওক কিয়, কাৰণ পৰিস্থিতি বেলেগ হোৱাৰ লগে লগে এটা এটা ষ্টেপ বাই ষ্টেপ আহি থাকে। তো তাত কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি হ'ব নালাগে। মই বিশেষকৈ অসমৰ মানুহক কৈছোঁ, অসমৰ দুজনমান ব্যক্তিক কৈছোঁ, সেই দুজন খালি কণ্ট্ৰভাৰ্চি কৰি আছে, যাতে তেনেকুৱা ধৰণৰ নহয়। মই বাৰে বাৰে কৈছোঁ তেনেকুৱা ধৰণৰ কোনো নকৰিব, আমি আঘাত পাওঁ, যাৰ কাৰণে 200টো মোৰ এইটো হ'ল। মই অপেনলি কৈছোঁ যে 200টো মোৰ বেয়া হোৱাৰ কাৰণটো সেইটোৱে, কাৰণ মই টেনচন লৈ আছিলোঁ আৰু টেনচন যদিও মই নলওঁ কিন্তু সেইটো নিজে নিজে আহে। তো সেনেকুৱা ধৰণৰ কোনো ধৰণক নকৰিবলৈ মই বাৰে বাৰে অনুৰোধ কৰিছোঁ। নেক্সট ছাৰ কব। ঘটনাটো হ'ল কিছুমান কথা থাকে, সেইবিলাক কথা পাব্লিক হ'ব নোৱাৰে, এইবিলাক পাব্লিকক ক'ব নোৱাৰি। কিছুমান প্লেনিং থাকে, কিছুমান ষ্ট্ৰেটেজি থাকে, সেই ষ্ট্ৰেটেজিবিলাক কৰি পিনে আগুৱাই গৈ থাকে। আমাৰ চাব লগা কথাটো হ'ল মেডেল আহি আছে নে নাই, হিমাই মেডেল আনিছে নে নাই, হিমাই ক'ত ব্যৰ্থ হৈছে, ব্যৰ্থতাটোত বেছি নাচাব, মেডেল কিমান আহি আছে সেইটোৰ ওপৰত ধ্যান দিয়ক। আৰু কিছুমান যিটো ভাইৰেল নিউজ ওলায়, জানি হওক বা নাজানি হওক, সেইবিলাকৰ ওপৰত ধ্যান দিব নালাগে, কথাবিলাক জানি ল'লে ভাল। ঠিক আছে, আমি এতিয়া শুভেচ্ছা জনাম হিমাক। আৰু এনেকুৱা কথা যিটো কথা হিমাই ক'লে এতিয়া, সেইটো খুব দুখ লগা কথা, কাৰণ তাই বহুত দুখ পাইছে। সেনেকুৱা কাম যাতে নহয়, কাৰণ কিয় সকলোৱে আশীৰ্বাদ কৰক, পজিটিভ থিংকিঙত কথাবিলাক কওক যাতে তাই আগুৱাই যায়। তাইৰ লগতে আৰু অসমত যিমান প্ৰজন্ম আছে, নতুন প্ৰজন্ম, তেওঁলোকে যাতে আগুৱাই যায়, আৰু এনেকুৱা এটা ষ্টেজ যাতে পায়। হিমাই যিটো দেখুৱালে এছিয়ান গেমছত, খুব চমকপ্ৰদ প্ৰদৰ্শন, আৰু এটা কথা মই ইয়াৰ পৰাই যে এটা কথা ধন্যবাদ দিব লাগিব অসম চৰকাৰক, কাৰণ তেওঁলোকে বৰ্তমান চৰকাৰখনে যিটো ছিষ্টেম আনিছে ক্ৰীড়াৰ ক্ষেত্ৰত, সেইটো কাৰণে খুব ভাল লাগিছে, ছাপৰ্ট কৰিছো। আৰু ভৱিষ্যতে মোৰ নিচিনা হিমা নহয় আৰু বহুত কিবা কিনি ওলাব অসমৰ পৰা, আৰু বিভিন্ন প্ৰচেষ্টা লৈ আছে, তাৰ কাৰণে থেংক ইউ চ' মাছ। গুড নাইট এভৰিবডি, বাই, গুড নাইট।